বাতৰি শিৰোনাম ডিব্ৰুগড় জিলা এনএছইউৰ সভাপতি সম্পাদকৰ পদত্যাগ লগতে পদত্যাগ কৰিলে ডিব্ৰুগড় জিলা এনএছইউৰ 36 জনকৈ সদস্যই বাতৰি সত্যতা প্ৰকাশ কৰি সদ্য পদত্যাগী ডিব্ৰুগড় জিলা এনএছইউৰ সাধাৰণ সম্পাদক জয়দীপ গগৈৰ মন্তব্য সহাৰি নাপালো বহুতৰে ইয়াৰ পাছতে ললো পদত্যাগৰ সিদ্ধান্ত মানু নাম নবলৈ নিবিচাৰোঁ মই সিহঁতৰ পৰা মানে যোনটো সহায় পাব লাগে যোনটো আমাৰ বেকত যোনটো সঁহাৰি পাব লাগে সেই সঁহাৰিটো মানে আমি বিচাৰি নাপালোঁ সেইটো কাৰণে আমি বহুত চিন্তা কৰিলোঁ আমাৰ যোনখিনি মেম্বাৰ আছে গোটেইখিনিৰ লগত আমাৰ প্ৰেচিডেণ্টৰ লগতো কথা পাতিলোঁ তাৰপিছত বহুত চিন্তা কৰি মানে আমি এই ডিচিজনটো ল'বলগীয়া হ'ল যে আমি এই পদত্যাগটো কৰিম তাৰপৰা সেইটো কাৰণে আমি সেইটো সিদ্ধান্ত ললোঁ আৰু ইফালে ডিব্ৰুগড় জিলা এনএছইউৰ মন্তব্য সভাপতি সম্পাদকৰ বাহিৰে আনসকলক আমি চিনিয়েই নাপাওঁ বহুদিনে সক্ৰিয় নাছিল পদত্যাগ কৰা সভাপতি সম্পাদক দুয়ো 36 জনীয়া ভিতৰত আমাৰ দুজনক আমি চিনি পাওঁ যিহেতু তেওঁ আমাৰ সভাপতি ডাঙৰীয়া যেনে বুলবুল বৰা তেওঁ গৈছে বুলি শুনিছোঁ তেওঁ কিন্তু আপোনাৰ 11-12 মাহৰ পৰা আমাৰ মানে কোনো কামত নাছিলে মানে ধৰি লওক সহযোগ হোৱা নাই তেওঁ আনএক্টিভ হৈ আছিলে তেওঁ ধৰি লওক কিবা জব পাইছে বুলি শুনিছিলোঁ নহ'লগে তেওঁ তেতিয়া এতিয়া তেওঁ মানে আপোনাৰ এনেকৈ 36 জন বুলি যিজন দিছে তাৰে আপোনাৰ কেইজনমানতো আমি চিনিও নাপাওঁ আৰু যিহেতু আমাৰ গৰাখহনীয়া কথা তাৰ ওপৰতে ক'ব বিচাৰিছোঁ আমাৰ মানে গৰাখহনীয়া কথা আমাৰ টোটেল অসমত 109,000 মেম্বাৰশ্বিপ আপোনাৰ সদস্য আছে আমাৰ সদস্যৰ ভিতৰত আমাৰ ডিব্ৰুগড়তে 5-6 হাজাৰ ওচৰা ওচৰি আছে ন মানে ধৰি লওক আপুনি 5,000 ধৰি লৈছোঁ 5,000 মানুহ আছে তেওঁৰ তাৰে ভিতৰত যদি 36 জন যায় মানে আমাৰ গৰাখহনীয়া হ'ব নোৱাৰে যিহেতু তেওঁলোকে এক্টিভ মেম্বাৰো নহয় যিটো আমি চিনিয়ে নাপাওঁ ইফালে কানৈ মহাবিদ্যালয়ৰ ছাত্ৰ একৰা সভাৰ সাধাৰণ সম্পাদকে উল্লেখ কৰিলে যিসকল ছাত্ৰৰ নাম পদত্যাগ পত্ৰত উল্লেখ কৰা হৈছে তেওঁলোক প্ৰাক্তন ছাত্ৰহে কিন্তু এয়া চাওক নামৰ শেষত কানৈ মহাবিদ্যালয়ৰ নাম উল্লেখ কৰা হৈছে নাম ব্যৱহাৰ কৰি কোনো ছাত্ৰ ছাত্ৰী ৰাজনৈতিক সংগঠনৰ লগত জড়িত নহয় সেয়েহে আমি অনুৰোধ জনাব বিচাৰিছোঁ যে কানৈ মহাবিদ্যালয়ক নাম লৈ যিসকল ৰাজনৈতিক সংগঠনে মহাবিদ্যালয়খনৰ যি ঐতিহ্য আছে তাত কলংক সানিবৰ কাৰণে চেষ্টা কৰি আছে ডিব্ৰুগড়ৰ পৰা মুক্তামণি হাজৰিকা ঈশান নিউজ